সকলোকে এটি নতুন ক্লাছলৈকে স্বাগতম জনাইছো আজিৰ ক্লাছটো আমাৰ হ'ব পাৰ্ট 3 এসএসসিৰ কাৰণে এসএসসি জিডিৰ কাৰণে যিসকলে প্ৰিপেয়াৰ কৰি আছে সকলোৱে চাগে দেখিছে অলৰেডি এটা সিৰিজ এটা লঞ্চ কৰিছো তাৰ আমি গোটেইখিনি চেপ্টাৰে গোটেইখিনি ইম্পৰ্টেন্ট চেপ্টাৰে যিমানখিনি আমি পসিবল হয় গোটেইখিনি একদম পাৰ্ট ওয়াইজ টপিক ওয়াইজ একদম ইজি মেথডত যিমান পাৰো সহজকৈ বুজিবলৈ চেষ্টা কৰি গৈ আছো তাৰ ভিতৰত প্ৰথম ক্লাছটো আমাৰ গৈছিলে ইন্ট্ৰোডাক্টৰি দেন আমি সেকেন্ড ক্লাছটো কৰিলো এভাৰেজ আৰু আজি থাৰ্ড ক্লাছটো হ'ব ইয়াতে আমি এভাৰেজৰে নেক্সট কি টাইপ অফ কোৱেশ্চন আছে গোটেইখিনি কথা আলোচনা কৰিম ইয়াৰে আগৰ ক্লাছটো যদি কোনোবাই চোৱা নাই সকলোকে এডভাইস কৰি এবাৰ চাই আহা কাৰণ সেইটো ক্লাছতো বহুতটা ইম্পৰ্টেন্ট টাইপ অফ কোৱেশ্চনৰ কথা আলোচনা কৰা হৈছে ওকে তো আজি আমি নেক্সট কি টাইপ অফ কোৱেশ্চন আছে এইখিনি আলোচনা কৰিম তো ইয়াতে এভাৰেজ বুলি কোৱাৰ লগে লগে ইয়াৰে আগতে আমি আলোচনা কৰিছিলো নৰ্মেল টাইপ অফ এভাৰেজ তাত কেনেকে সলভ কৰে মেথড কিবা আছে নেকি শৰ্টেষ্ট মেথড সেই মেথড কিটাৰ বিষয়ে আলোচনা কৰিছিলো আৰু লগতে আমি কি আলোচনা কৰিছিলো আমাৰ কনজিকিউটিভ নাম্বাৰৰ কনসেপ্টটো কেনেকুৱা যদি কনজিকিউটিভ নাম্বাৰৰ ওপৰত বেসড কৰা কোৱেশ্চন আহে আমি কেনেকে সলভ কৰিব লাগে আজিৰ ক্লাছটোত আমি কি কৰিম লেফট জয়েন আৰু ৰিপ্লেসমেন্টৰ কনসেপ্টটো আলোচনা ওকে এটা কি হয় লেফট জয়েন মই বেছি দীঘলীয়া নকৰো ক্লাছটো লাগিলে এনেকুৱা নহয় যে ক্লাছটোৰ একো টাইম লিমিট নাই ঠিক আছে যিমান পাৰো শর্ট যদি তোমাৰ 10 মিনিটত যদি কনসেপ্টটো ক্লিয়াৰ হয় 10 মিনিটৰ ক্লাছ যদি 20 মিনিটত ক্লিয়াৰ হয় 20 মিনিটৰ ক্লাছ ম্যাক্সিমাম আধা ঘন্টাৰ ক্লাছ ওকে তো ইয়াতে যদি চাও ইয়াতে লেফট জয়েনৰ এটা কনসেপ্ট আছে ঠিক আছে কি হয় এটা লেফট জয়েন প্ৰথমতে আমি কোৱেশ্চন বুজি পাব লাগিব সো এক্সামত আমি কোৱেশ্চন এটা সলভ কৰাৰ আগত যদি তোমালোকে কোৱেশ্চনটো পঢ়ি পেলাই একো আইডিয়াই নোপোৱা ন তেতিয়া হলে বহুত বেছি প্ৰবলেম হয় তো আমি কি কৰিব লাগে প্ৰথমতে কোৱেশ্চনটো বুজি লব লাগে যে কোৱেশ্চনটো কি কেনেকৈ কথাখিনি কয় আমাক কেনেকৈ সার্কাস্টিকলি কথাখিনি কব ট্রাই কৰে বা আমি বুজাত কি অসুবিধা হয় গোটেইখিনি বস্তু লেফট জয়েন আৰু ৰিপ্লেসমেন্ট হয় কি লেফট বুলি কোৱাৰ লগে লগে তাক মই যদি সিম্পলি ট্ৰান্সলেট কৰো তেতিয়া হলে কি হয় গুচি যোৱা জয়েন মানে কি জয়েন কৰা আৰু ৰিপ্লেসমেন্ট মানে কি এজন গৈছে এজন আহিছে সেইখিনি কথাটো সকলোৱে জানে এটা লেফট আমাক কোৱেশ্চনত কেনেকে কব তো কোৱেশ্চনৰ কাহিনীটো এনেকুৱা থাকে আমাক কব এটা ক্লাছৰুম এটা আছে ঠিক আছে এটা ক্লাছৰুম এটা আছে আৰু ক্লাছৰুমটো মই এটা তিনিটা ক্লাছৰুম ড্ৰ কৰিছো চাবা দেই সকলোৱে ভালদৰে মন কৰিবা এই এটা ক্লাছৰুম এইটো এটা ক্লাছৰুম টোটাল তিনিটা ক্লাছৰুম আছে আৰু তিনিটা ক্লাছৰুমৰ এক্সাম্পলৰ থ্ৰুৰে মই বুজাবলৈ চেষ্টা কৰিম যে লেফট কি হয় জয়েন কি হয় ৰিপ্লেসমেন্ট কি হয় প্ৰথম কথা এটা ক্লাছৰুমত টোটাল 50 জন ছাত্ৰ আছে আৰু তাৰ ভিতৰত এজন ছাত্ৰই কি কৰিলে বিয়া হৈ গুচি গল ছোৱালী এজনী ক'ৰবাত দূৰৰ গাঁও এখনত বিয়া দি দিলে ঠিক আছে আৰু বিয়া দি দিয়াৰ লগে কি হৈ যাব এজন ষ্টুডেন্ট কমি গল ন ছোৱালীজনী গুচি গল তো আলটিমেটলি কি হল এইটো কি বুলি কয় লেফট লোৱা বুলি কয় বুজি পালা এজন গুচি গল ন গুচি যোৱাটো কি বুলি কয় লেফট বুলি কয় তো কোৱেশ্চনটো এনেকৈ ক'ব যে 50 জন ষ্টুডেন্টৰ এটা শ্ৰেণী কথাত এজন ছাত্ৰ বেলেগ এখন স্কুলত গুচি গল এজন ছাত্ৰ গুচি গল লিভ ললে এজন ছাত্ৰ পঢ়া বাদ দিলে এনেকুৱা টাইপৰ কথা ক'ব আলটিমেটলি ল'ৰাজন গুচি গৈছে তো লগে লগে আমি এটাই বুজি পাম যে এইটো লেফট কনসেপ্ট ক্লিয়াৰ তাৰ পাছত আমাৰ নেক্সট কনসেপ্টটো আহিব এটা ক্লাছৰুম আছে টোটাল 60 জন মানুহ আছে ঠিক আছে 60 জন ছাত্ৰ আছে 60 জন ষ্টুডেন্টে কি কৰি আছে বহি পেলাই ওয়েট কৰি আছে টিচাৰ অহাৰ বাবে টিচাৰজন আহি গল ঠিক আছে 10টা বজাৰ লগে লগে টিচাৰজন ক্লাছৰুমত সোমাই গল আৰু এই যে টিচাৰজন যে ক্লাছৰুমত সোমাই গল সোমাই যোৱাৰ লগে কি হল ক্লাছৰুমত এজন মানুহ বাঢ়ি গল আগতে আছিলে 60 জন মানুহ এতিয়া টিচাৰজন সোমোৱাৰ লগে লগে 61 হৈ গল এই যে টিচাৰজন সোমাই গল লগে লগে এইটো কি বুলি কয় জয়েন কৰা বুলি কয় এইটো কয় জয়েন কনসেপ্ট ক্লিয়াৰ আৰু লগতে যদি এনেকুৱা ধৰণৰ সিচুৱেশন আহে এটা ক্লাছৰুমত টোটাল 30 জন মানুহ আছে তাৰ ভিতৰত এজন ছাত্ৰ বেলেগ এখন স্কুলত গুচি গল এজন ছাত্ৰ কি হৈ গল মাইনাস হৈ গল এজন ছাত্ৰ গুচি গল আৰু সেই এজন ছাত্ৰ গুচি যোৱাৰ লগে লগে বেলেগ এজন ছাত্ৰ আৰু বেলেগ এখন স্কুলৰ পৰা ইয়াতে যোগদান কৰিলে ঠিক আছে সেইটো কি বুলি কয় ৰিপ্লেসমেন্ট আলটিমেটলি কথাটো এনেকুৱা যে লেফট লৈছে মানে গুচি গল ঠিক আছে জয়েন কৰিছে মানে টিচাৰজন আহি পেলাই কি কৰিছে ক্লাছৰুমটোত সোমাই গল আলটিমেটলি এজন মানুহ বাঢ়ি গল জয়েন মানে এজন মানুহ বাঢ়িব লেফট মানে এজন মানুহ কমিব আৰু যদি আমাক কয় ৰিপ্লেসমেন্ট ইয়াৰে সিম্পল মিনিংটো হৈছে এজন যাব এজন আহিব মানে আলটিমেটলি ক্লাছৰুমটো টোটাল নাম্বাৰ অফ মানুহ ইনক্ৰিজো নহয় ডিক্ৰিজো নহয় এইটো ফিক্স থাকিব ওকে এই তিনিটা কনসেপ্ট বুজি পালা এতিয়ালৈকে তো ইজিয়ে লাগি আছে হয় না এতিয়ালৈকে ইজি লাগি আছে এটা কোৱেশ্চন কেনেকে সলভ কৰিম এক্সামত এইটো কোৱেশ্চন সলভ কৰাৰ কাৰণে আমাৰ হাতত বহুত বেছি টেকনিক আছে ধেৰ টেকনিক আছে তো সকলোতকৈ এতিয়া যদি মই শৰ্টেষ্ট পাথটো তোমালোকক ক'ব লাগে তেতিয়া হলে ফৰ্মুলা বেসড ইজি হয় ফৰ্মুলা বেসড তোমালোকে জাস্ট দুটা ফৰ্মুলা মনত ৰাখিব লাগে ইয়াৰে ভিতৰত যদি মই কাহিনী ক'ব লগা হয় তেতিয়া হলে কাহিনীটো ক'বলে এপ্ৰক্সিমেটলি মই 1 ঘন্টা সময় লাগিব আৰু সেইটো ক্লাছ অলৰেডি কৰোৱা আছে ইউটিউবত এনেকুৱা নহয় যে কৰোৱা নাই যেহেতুকে আমি এটা এক্সাম ফোকাস কৰি আছো ইয়াৰে টাৰ্গেট আমাৰ বেলেগ আমি এসএসসি জিডি এক্সামটো ক্লিয়াৰ কৰিবলৈ পঢ়ি আছো
না কি আমি অকল মেথছত PhD কৰাৰ কাৰণে মেথছততো PhD নালাগে ন আমাক যে এক্সামটো ক্লিয়াৰ হ'ব লাগে তো ক্লিয়াৰ হোৱাৰ কাৰণে মই নাভাবো যে ইয়াৰে ইমান বেছি ডিটেইলছত পঢ়াৰ প্ৰয়োজনীয়তা আছে জাষ্ট সিম্পলি দুটা ফৰ্মুলা মই লিখাই দিম ফৰ্মুলা দুটা মনত ৰাখা কাম খতম কিন্তু ফৰ্মুলা দুটা বুজি ল'ব লাগিব ওকে ফৰ্মুলা দুটা এনেকুৱা যে নিউ এভাৰেজ নিউ এজ ঠিক আছে মই গোটেইখিনি বুজাই দিম দেই কি হয় কেনেকে হয় নিউ এজ ইজ ইকুৱেল old average plus n whole into average difference এইটো হৈছে ফৰ্মুলা এইটো ফৰ্মুলা হৈছে লেফ্ট আৰু জইনৰ কাৰণে ডিফাৰেন্স ওকে আৰু লগতে নেক্সট আমাৰ ফৰ্মুলা আহিব নিউ এজ ইজ ইকুৱেল old age plus n whole into average difference এই দুটা হৈছে ফৰ্মুলা ডিফারেন্স ওকে এই দুটা ফৰ্মুলা এটাত মই দেখিলো কি ফৰ্মুলাটোৰ এটাত মই কি লিখিছো ডিফাৰেন্সটো চাই লোৱা দেই ক'ব গ'লে একো বেছি টান ফৰ্মুলা নহয় ইয়াতে মই লিখিছো নতুন বয়স মানে এইটো নতুন বয়সটো কি বস্তু জানানে ফৰ্মুলা এটা বুজি লোৱা আদাৰৱাইজ কি হ'ব এক্সামত যাবা ফৰ্মুলা এটা শিকি মনতো ৰাখি যাবা ইউজ কৰিব নাজানিবা ইউজ কৰিব ভালদৰে শিকি লোৱা সেইখিনি আজিৰ ক্লাছত তোমালোকৰ মেইন টাস্ক তোমালোকৰ আজিৰ ক্লাছত টাৰ্গেট এইখিনি থাকিব লাগে যে আমি এই ফৰ্মুলা ইউজ কৰা শিকিহে এৰিম আমি শিকিহে যাম এই ফৰ্মুলা ইউজ কৰিব তো কুৱেশ্যনটো এনেকুৱা আমাক ক'ব এটা ক্লাছৰুম আছে তাত এজন ছাত্ৰ গুচি গ'ল লেফ্ট গুচি গৈছে এই গুচি যোৱা ছাত্ৰ গুচি গৈছে ধৰিলে আমাক কৈ দিলে এটা ক্লাছৰুমত 50 জন মানুহ আছে চাবা দেই কথাখিনি ভালদৰে শুনি লোৱা এটা ক্লাছৰুমত 50 জন মানুহ আছে আৰু সেই 50 জন মানুহৰ এজন ছাত্ৰ গুচি গ'ল গুচি যোৱাৰ লগে লগে কি হৈছে কইবাৰ কোৱেশ্চন ভালদৰে কৈছো এটা ক্লাছৰুমত 50 জন ছাত্ৰ আছে আৰু এই 50 জন ছাত্ৰৰ এভাৰেজ বয়স 50 জন ছাত্ৰ আছে এটা ক্লাছৰুমত ইহঁতৰ এভাৰেজ বয়স হৈছে 20 বছৰ 50 জন ছাত্ৰৰ এভাৰেজ বয়স কিমান 20 বছৰ ওকে এজন ছাত্ৰ গুচি গ'ল গুচি যোৱাৰ লগে লগে সিহঁতৰ বয়স হৈ গ'ল 19 বছৰ ঠিক আছে এজন ছাত্ৰ গুচি গ'ল গুচি যোৱাৰ লগে লগে সিহঁতৰ বয়স 1 বছৰ কমি গ'ল 1 বছৰ কি হৈছে ডিক্ৰিজ 1 বছৰ কমি গৈছে ভালদৰে শুনিলো আকৌ এবাৰ কৈছো 50 জন ছাত্ৰ আছে 50 জন ছাত্ৰৰ এভাৰেজ বয়স 20 বছৰ হল এজন ছাত্ৰ গুচি গ'ল এজন ছাত্ৰ ক'ত গৈছে বাহিৰত ওলাই গৈছে মাইনাস কৰি দিলো এজন ছাত্ৰ গুচি যোৱাৰ লগে লগে ইহঁতৰ গড় বয়স এই যে এভাৰেজ যোনটো বয়স আছিলে এইটো 1 বছৰ কমি গৈছে আমাক ক'ব এই গুচি যোৱা ছাত্ৰজনৰ বয়স কিমান বুজি পালা তো এই যে গুচি গৈছে এইজনকে আমি কম নিউ এজ বুলি নতুন মানুহ গুচি যোৱা মানুহজনক সদায় আমি কি বুলি কওঁ নিউ মানুহ ওকে নতুন মানুহ তো ইয়াতে যদি ফৰ্মুলাটো চোৱা এইটো ফৰ্মুলা হৈছে প্ৰথম যেটো ফৰ্মুলা লিখিছো এইটো হৈছে লেফ্ট আৰু জইনৰ কাৰণে লেফ্ট আৰু জইনৰ কাৰণে আমাৰ এইটোৱে ফৰ্মুলা আৰু লগতে আমি যদি চাও লেফ্ট আৰু জইনৰ কাৰণে এইটো ফৰ্মুলা আৰু এইটো হৈছে ৰিপ্লেসমেন্টৰ কাৰণে ঠিক আছে ৰিপ্লেসমেন্টৰ ওকে তো এটা লেফ্ট আৰু জইনৰ ইয়াতে কৈছে নিউ এজ এই নিউ মানে কি বুজি পালা নিউ মানে হৈছে যোনজন গুচি গৈছে বা যোনজন জয়েন কৰিব বুজি পালা ন যোনজন গুচি গৈছে বা যোনজন জয়েন কৰিব সেইটোক নিউ বুলি কম এতিয়া আমাক এইটো কোৱেশ্চন আমাক কি কৈছে যে 50 জন ষ্টুডেন্ট আছিলে তাৰে এজন গুচি গৈছে মানে লেফ্টৰ কনসেপ্ট এটা গুচি গৈছে ওকে তো আমি ইয়াতে কি লিখিম আমি গুচি গৈছে ন 50 জন ছাত্ৰৰ এভাৰেজ বয়স কিমান কৈছিলে কোৱেশ্চনটো চোৱা ইয়াতে চাই লোৱা 50 জন ছাত্ৰৰ এভাৰেজ কৈছিল 20 বছৰ তো এই যোনটো 50 জন ছাত্ৰৰ এভাৰেজ আছিলে সেইটোকে আমি লিখিম ইয়াতে বুজি পালা ওল্ড এভাৰেজ এইটো হৈছে পুৰণি এভাৰেজ আগতে 50 জন ছাত্ৰৰ কিমান আছিলে 50 জন ছাত্ৰৰ আগতে এভাৰেজ আছিলে 20 হল 50 জন ছাত্ৰৰ আগতে এভাৰেজ আছিলে 20 আমাক কৈছে যোগ n n মানে কি এটা n টো বুজিব লাগে n হৈছে কাহিনীটোৰ শেষত মানুহৰ সংখ্যা কাহিনীৰ শেষত মানে কি এটা কাহিনী শব্দটো বুজিবা মই কৈছো যে এটা ক্লাছৰুম আছিলে 50 জন ছাত্ৰ আছিলে এজন ছাত্ৰ গুচি গ'ল গুচি গ'ল মানে কি এজন ছাত্ৰ গুচি গৈছে ইয়াৰে অৰ্থটো হৈছে এজন ছাত্ৰ কমি গ'ল আৰু গুচি যোৱাৰ পাছত এইখিনি কাহিনী মানে এই গুচি যোৱাজন গুচি গৈছে আলটিমেটলি এই যোনটো কাহিনী মই কৈছো কাহিনীটোৰ শেষত
ক্লাছৰুমত কিমানজন মানুহ আছে গুচি যোৱাৰ পাছত 49 জন আছে মানে আমি সদায় ইয়াৰে লেফট জইন আৰু ৰিপ্লেচমেন্টৰ কনসেপ্টত মানুহ গুচি যোৱাৰ পাছত ঠিক আছে মানুহটো গুচি গ'ল তাৰে পিছত কিমানজন মানুহ আছে সেইটো চাব লাগে ওকে তো কাহিনীটোৰ শেষত আমাৰ ইয়াতে মানুহ আছে কিমানজন 49 জন তো ইয়াতে 49 আহিব এনৰ ভ্যালু আৰু এতিয়া লগতে কি কৈছে চোৱা ইয়াতে কৈছে এভাৰেজটো কি হৈছে 1 বছৰ কমি গৈছে ঠিক আছে এভাৰেজটো কি হৈছে 1 বছৰ এটা কমি গৈছে যদি কমি যোৱা বুলি কয় যে এভাৰেজটো কি হৈছে 1 বছৰ কমি গৈছে সকলোৰে কমি গৈছে মানে মনত ৰাখিবা আমি ইয়াতে দিম প্লাস ঠিক আছে ডিক্রিজ মানে ইয়াতে আমি কম পজিটিভ মানে 1 বছৰ কমি গৈছে না তো প্লাস 1 এটো এটা তোমালোকে ভাবি আছা এটো শুন এভারেজ ডিফারেন্সটো পূৰণ আছে পূৰণেই আছে কিন্তু এই যোনটো ডিক্রিজ বা ইনক্রিজ আছে এইটোৰ ভ্যালুটো চেঞ্জ হৈ থাকে যদি এইটো ইনক্রিজ বুলি কয় যে এভারেজটো বাঢ়ি গৈছে এজন গুচি যোৱা কাৰণে এজন গুচি গৈছে গুচি যোৱা কাৰণে কি হৈছে এভারেজটো বাঢ়ি গৈছে তেতিয়া হলে আমি কি কম ইনক্রিজ হোৱা বুলি ক'লে লেফট আৰু জইনৰ কনসেপ্টটো অকনমান বেলেগ আছে যদি আমাৰ কোৱেশ্চনটো এনেকুৱা হয় ইয়াৰে যদি আমি চাও আমাৰ কি হ'ব যদি ডিক্রিজ হোৱা বুলি কয় মনত ৰাখিবা এভাৰেজ যদি ডিক্রিজ হোৱা বুলি কয় তেতিয়া হলে ইয়াতে আহিব পজিটিভ আৰু যদি ইনক্রিজ হোৱা বুলি কয় ইয়াতে আহিব নেগেটিভ ঠিক আছে এইখিনি হৈছে আমাৰ লাষ্ট কনসেপ্ট ট্ৰিকি কনসেপ্ট এইখিনিয়ে এভাৰেজ ডিফাৰেন্সটো কি হৈছে এভাৰেজৰ পাৰ্থক্য আমাক কোৱেশ্চনত কৈছে যেতিয়া এজন ছাত্ৰ গুচি গ'ল এভাৰেজটো 1 বছৰ কমি গৈছে এভাৰেজটো কি হৈছে 1 বছৰ এটা কমি গৈছে ওকে আৰু এই যে এভাৰেজটো কমি গ'ল ডিক্রিজ মানে আমি ইয়াতে কি চিন দিম পজিটিভ ডিক্রিজ মানে কি দিম পজিটিভ ওকে আৰু ইনক্রিজ বুলি ক'লে কি দিম ইনক্রিজ বুলি ক'লে দিম নেগেটিভ যদি এভাৰেজটো বাঢ়ি যায় এজন ছাত্ৰ গুচি গ'ল গুচি যোৱাৰ লগে কি হৈছে এভাৰেজটো বাঢ়ি গৈছে তেতিয়া হলে আমি কি দিম আমি দিম এৰে নেগেটিভ ঠিক আছে ইনক্রিজ বুলি ক'লে নেগেটিভ দিম আৰু লগতে মনত ৰাখিবা এটো যদি লেফট আৰু জইনৰ কনসেপ্ট হয় তাত আমি এই পজিটিভ আৰু নেগেটিভটো উলুটাকৈ ইউজ কৰিম উলুটাকৈ মানে কি আমাক ইনক্রিজ বুলি ক'লে জেনাৰেলি কি হয় জেনাৰেলি আমি যদি কওঁ বাঢ়ি গৈছে কিবা এটা বাঢ়ি যোৱা বুলি কওঁ তেতিয়া হলে কি হয় প্লাস হয় বাঢ়ি গৈছে মানে প্লাস কিন্তু লেফট আৰু জইন কনসেপ্টত কি হয় বাঢ়ি যোৱা বুলি ক'লে মাইনাস আৰু ডিক্রিজ বুলি ক'লে কমি যোৱা বুলি ক'লে প্লাস হ'ব কিন্তু রিপ্লেসমেন্টৰ আমাৰ এটো সঠিক রিপ্লেসমেন্ট আমাৰ এটো চিন্তা নাই কাৰণ রিপ্লেসমেন্টৰ যদি তোমালোকে ফৰ্মুলা চোৱা ইয়াতেও এভাৰেজ ডিফাৰেন্স আছে কিন্তু ইয়াতে কি হয় ইয়াতে আমাৰ ইনক্রিজ বুলি ক'লে বোলে এভাৰেজটো বাঢ়ি গৈছে ইনক্রিজ বুলি ক'লে পজিটিভ দিম আৰু ডিক্রিজ বুলি ক'লে কি দিম ডিক্রিজ বুলি ক'লে নেগেটিভ দিম ওকে আৰু এভাৰেজ ডিফাৰেন্স ইয়াতে কি দিম ইনক্রিজ বুলি ক'লে দিম নেগেটিভ আৰু ডিক্রিজ বুলি ক'লে কম পজিটিভ এইখিনি কথা তো ইয়াতে আমাক কৈছে কোৱেশ্চনত যে এভাৰেজটো কি হৈছে 1 বছৰ কমি গৈছে মানে কি দিম পজিটিভ দিম ঠিক আছে 1 বছৰ কমি গৈছে তো এতিয়া যদি এইখিনি ক্যালকুলেট কৰা আমি কিমান লিখিম 49 1 গুণ 49 এটো যোগ নহয় কিন্তু 49 যোগ 50 নকৰিবা এটো পূৰণ ঠিক আছে প্লাসে প্লাসে প্লাস হ'ব হয় না 20 প্লাস 49 আৰু এইখিনি যোগ কৰিলে কিমান হ'ব 69 তো 69 ইয়ার্স আছিল মানে যোনজন ছাত্ৰ গুচি গৈছে এইজন ছাত্ৰ একদম বুঢ়া মানুহ আছিল ওকে এইজন ছাত্ৰ গুচি গৈছে যোৱাৰ লগে এভাৰেজটো কি হৈছে 1 বছৰ কমি গৈছে তো ছাত্ৰজনৰ কিমান আছিল বয়স 69 ইয়ার্স আছিল থাকিবনে মনত সকলোৰে মনত থাকিব প্ৰথম কথা তোমালোকে ইয়াতে মনত ৰাখিব লাগে এই ফৰ্মুলাটো নিউ এটা নিউ মানে কি সেইটো মনত ৰাখা নিউ মানে হৈছে যোনজন মানুহ গুচি গৈছে বা যোনজন মানুহে জয়েন কৰিছে ওল্ড এভাৰেজ মানে কি আগতে মানুহবিলাকৰ এভাৰেজ কিমান আছিল এটো টাৰ্মটো মনত ৰাখিব ওল্ড এভাৰেজ আগৰ বয়স নহয় এভাৰেজ এন মানে কি এন মানে কাহিনীটোৰ শেষত যেতিয়া কোৱেশ্চনটো খতম হৈছে তেতিয়া ক্লাছৰুমটোত কিমান মানুহ আছে 50 জন আছে 49 জন আছে তাতকৈ বেছি আছে কম আছে সেইটো কথা তাৰ পাছত এভাৰেজ ডিফাৰেন্স মানে কিমান এভাৰেজৰ পাৰ্থক্য ঠিক আছে আৰু এভাৰেজৰ পাৰ্থক্য বুলি ক'লে আমি কি চাম যে এভাৰেজটো বাঢ়িছে নে কমিছে আমি যেতিয়া লেফট আৰু জইনৰ কনসেপ্টৰ ফালে গুৰুত্ব দিম এভাৰেজ যদি ডিফাৰেন্সটো বাঢ়ি যোৱা বুলি কয় যে এভাৰেজটো বাঢ়ি গৈছে তেতিয়া হলে আমি দিম নেগেটিভ আৰু যদি কয় এভাৰেজটো কমি গৈছে তেতিয়া হলে আমি কি দিম পজিটিভ দিম ওকে আৰু লগতে আমাক যদি ৰিপ্লেসমেন্টৰ কথা কয় তাত কিন্তু আমাৰ সঠিক তাত বেছি চিন্তা নাই তাত ইনক্রিজ বুলি ক'লে পজিটিভ বাঢ়ি যোৱা বুলি ক'লে পজিটিভ আৰু ডিক্রিজ বুলি ক'লে নেগেটিভ ওকে এইখিনিয়ে কথা আজিৰ ক্লাছটোৰ কাৰণে মই সকলোকে এটা কাম কৰো সকলোৱে আজিৰ ক্লাছটো চোৱা ফৰ্মুলা দুটা লিখি ৰাখা অকনমান নিজৰ ফালৰ পৰা তোমালোকে দুটামান এভাৰেজৰ মুক্ত সকলোৰে লগত আছে মই আজি মানে ক্লাছটো আৰু দীঘলীয়া কিয় নকৰো ক্লাছবিলাক যিমান পাৰো সৰু কৰিব ট্ৰাই কৰিছো যে তোমালোকে এদিন 15 মিনিট বা 20 মিনিটৰ টাৰ্গেট এটা ৰাখা আৰু সেইখিনি সময়তে তোমালোকে এটা কনসেপ্ট এটা ক্লিয়াৰ কৰা
এতিয়া আজি আমি লেফট জইন আৰু ৰিপ্লেচমেন্ট তিনিটা বস্তু শিকিলো আমি জাস্ট এটা কুৱেশ্যন প্ৰেক্টিচ কৰিব আছো সকলোৱে ইয়াৰে নোটছ বনোৱা কাৰণ লাইভত এইটো ৰেকৰ্ডেড ভিডিঅ' হ'ব মই আপলোড কৰাই দিম নোটছ খিনি বনাবা বনাই পেলাই পুৰা ধুনীয়াকৈ দুবাৰমান ৰিভাইজ কৰিবা কৰাই পেলাই থৈ দিবা ইয়াৰে পিছত নেক্সট ভিডিঅ'টো তোমালোকৰ নেক্সট ডে আপলোড হ'ব তো সেইটো টাইমতে আহি পেলাই ভিডিঅ'টো চাবা তাৰ কুৱেশ্যন কেইটা পজ কৰি ট্ৰাই কৰিবা আৰু যদি তোমালোকে কুৱেশ্যন কৰিব বিচৰা কুৱেশ্যন মই মোৰ টেলিগ্ৰাম চেনেলত আপলোড কৰিম জান টেলিগ্ৰাম চেনেলত এই ভিডিঅ'টো আপলোড হোৱাৰ আপলোড যোনদিনা হ'ব তাৰ ৰাতি মই তিনিটা কুৱেশ্যন আপলোড কৰিম লেফট জইন আৰু ৰিপ্লেচমেন্টৰ তিনিটা কুৱেশ্যন তোমালোকৰ টাস্ক থাকিব ওকে মক কুৱেশ্যন সকলোৱে ট্ৰাই কৰিবা আহিবানে সকলোৱে ট্ৰাই কৰিবা আৰু যদি কোনোবা বিচাৰে যে এছএছচিৰ মই কোৰ্চ ল'ব বিচাৰো মই ধুনীয়াকৈ একদম ক্লোজ এনভাইৰনমেন্টত পঢ়িব বিচাৰো য'ত এড চেডৰ প্ৰব্লেম নাহে এডভাৰ্টাইজ নাহে নোটছ লাগে ৰেগুলাৰ বেচিছত ৰেগুলাৰ লাইভ ক্লাছ লাগে তেতিয়াহ'লে তোমালোকে এই কোৰ্চটো জইন কৰিব পাৰা আৰু যদি কোনোবাই যে আমাৰ অসম পুলিচৰ কাৰণেও যদি কোনোবাই প্ৰিপেয়াৰ কৰি আছা অসম পুলিচৰ কাৰণেও তোমালোকে বেটচ জইন কৰিব পাৰা কাৰণ দুইটাৰে মানে বেলেগ বেলেগকৈ বেটচ লঞ্চ কৰা হৈছে ওকে আৰু লগতে যদি তোমালোকে এই যে কুৱেশ্যনৰ কথা ক'লো মই কুৱেশ্যন ক'ত পাবা কুৱেশ্যনৰ কাৰণে তোমালোকে মেথছ বাই নিৰ্মল ছাৰ মোৰ টেলিগ্ৰাম চেনেলটো জইন কৰিবা তাত মই যোনদিনা ভিডিঅ'টো আপলোড হ'ব আজি ভিডিঅ'টো আপলোড হ'ব আজি ৰাতিয়ে মই কুৱেশ্যন দি দিম ঠিক আছে তিনিটা কুৱেশ্যন দি দিম এই তিনিটা কুৱেশ্যন তোমালোকে ট্ৰাই কৰিব লাগিব আজিৰ এইখিনিৰ কনচেপ্টৰ আধাৰত ওকে বাকি ক্লাছ মই ট্ৰাই কৰিম যিমান পাৰো সোনকালে ক্লাছ দুটা তিনিটাকৈ দিয়া ট্ৰাই কৰিম আমি কম কম সময় থাকিব মৰ্নিং এটা ধৰি লোৱা দুপৰীয়া তিনিটা চাৰিটা মানৰ এটা ৰাতি 9টা মানৰ এটা এনেকৈ তিনিটা ভিডিঅ' দিলে তোমালোকৰো সুবিধা হ'ব কম কম টাইমৰে দিম কাৰণ বেছি টাইমৰ হ'লে কি হয় অকণমান কনচেপ্ট কেতিয়াবা দীঘলীয়া যেন লাগে এটা কনচেপ্ট শিকিবলৈ ইজি লাগে তো আজিৰ ক্লাছৰ কাৰণে আমাৰ এটাই কনচেপ্ট আছিলে লেফট জইন আৰু ৰিপ্লেচমেন্ট আৰু এটা কনচেপ্টৰ বস্তু আছে সেইটো শিকাৰ লগে লগে আমাৰ এভাৰেজ খতম হৈ যাব ক'বলৈ গ'লে তিনিটা ক্লাছ আধা ঘণ্টা 1.5 ঘণ্টাৰ ক্লাছ 1.5 ঘণ্টাত আমি এভাৰেজ খতম কৰিলো এছএছচি জিডিৰ পইণ্ট অফ ভিউৰে এক্সামত যদি যিকোনো কুৱেশ্যন কৰিব পাৰো আমাৰ সেইটোৱে টাৰ্গেট থাকিব ওকে লগ পাম সকলোকে নেক্সট ক্লাছত থেংক ইউ এভৰিৱান